With just 2 days left to go for Christmas, festive fervor has well and truly gripped the region. Markets across the region have been adorned with Christmas lights and colors. From Christmas trees, Santa caps, stars, to Christmas lights, people in huge numbers can be seen thronging the markets to shop for Christmas essentials. And not just markets, even churches across the region have come alive with the sounds of Christmas carols. Last-minute preparations are being made for the festive occasion. Christmas ke liye we have already decorated our store. We both are from Shoppers Stop, so we have just made up a Christmas tree made of denim. So we are planning to call some kids out of like from some orphanage and ashrams. So they'll be coming and they'll be decorating the entire tree. So they'll also feel, you know, a warmth and the welcomeness which Christmas brings. So that's why we are preparing all of this stuff so that they'll also have a very happy and cheerful Christmas. Christmas ata amar bohoto notun notun bostu hoise bairor pora apunar notun notun bohoto soheri apunar tree gojo. বহুতো নতুন নতুন আহিছে খ্ৰীষ্টমাছৰ আইটেমো আহিছে আৰু ভালে আপোনাৰ বহুত মানুহে লৈছেও অসমীয়া মানুহেও লৈছে. And these are visuals from North Guwahati where too the Yuletide spirit has gripped the people. যিহেতু গমেই পাইছে বৰদিন আহি আছে, গোটেই বছৰটো আমি উলহ মালহেৰে ৰখি থাকোঁ আৰু যিহেতু আৰু বেছিদিন নাই, আপোনালোকে দেখিছে আমি পিঠা পনাবোৰ ইতিমধ্যে বনাবলৈ আৰম্ভ কৰিছোঁ আৰু আমাৰ আলহীবোৰো তেনেকৈ আমি নিমন্ত্ৰণ জনাইছোঁ আৰু তাৰ বাবে আমি আগতীয়াকৈ গোটেই পিঠা পনা বা লাড়ু হওক যি আমাৰ ন নিয়মীয়া খাদ্যবোৰ সেইবোৰ সকলোবোৰ আমি তৈয়াৰ কৰা এতিয়াৰ পৰাই লাগি গৈছোঁ. দেখিছোঁ আপোনালোকে বিভিন্ন ধৰণৰ পিঠা পনা বনাইছে, কি নাম এইবিলাকৰ? তেল এতিয়া দেখিছে তেল পিঠা বনাইছে, সিফালে চাউল খুন্দি আছে উৰালত আৰু লগতে আমাৰ ভিতৰত তেনেকৈ নাৰিকল পিঠা, তিলৰ পিঠা আৰু লাড়ু তেনেকৈ বনোৱা হয়। সেইবোৰ আলহী বহুত আহিব নেকি? আলহী হয়, আমি নিমন্ত্ৰণটো দিছোঁ আৰু আশা কৰি আছোঁ আলহী আহিব বুলি। কেনেকুৱা লাগে মনটো যেতিয়া বৰদিন আহে আৰু দেখিছোঁ আপুনি বহুত দিন আগৰ পৰাই প্ৰস্তুতি চলায়? খুব ভাল লাগে, কাৰণ কি গোটেই বছৰটো প্ৰথমৰ পৰাই শেষলৈকে ৰখি থকা হয় আৰু যিহেতু বছৰটো শেষতহে বৰদিনটো আহে, খুব উলহ মালহেৰে আমি উদযাপন কৰিবলৈ সাজু হৈ ৰখি থাকোঁ। আলহীটো আহিব আহিব আৰু কি কি পিঠা বনোৱা হয়? আমাৰ যোনটো বনাইছোঁ এইটো তেল পিঠা আৰু মানে চৰুত যোনটো পিঠা বনায় এইটো আমাৰ গাঁওবিলাকৰ পিঠা বুলি জনা হয়, এইটো তিলৰ লগত আৰু গুড়া লগত মানে চৰুত দি পেলাই এনেকুৱা বনায়। তাৰপিছত আৰু যোনটো হাপিনা পিঠা বগা বগা সেইটো বনোৱা হয়। আৰু যিহেতু পবিত্ৰ খ্ৰীষ্টমাছ এই দিনটোত আপোনালোকৰ যিসকল লোক আছে তেখেতসকলে নতুন নতুন কাপোৰো কিনে, আপুনি কাপোৰ কিনিলে নে নাই? আমাৰ যোনটো গাৰ দাকমাণ্ডা সেইটো আমাৰ ট্ৰেডিশ্যনেল হয়, সেইটো আমি কিনিছোঁ আৰু কিনিছোঁ বহুত কিবা কিবি।